কোনো ধৰণৰ আনুষ্ঠানিক প্ৰশিক্ষণ নোহোৱাকৈ ন বছৰ বয়সত মুখত আখৈ ফুটাদি ফুটিছে ভাওনাৰ সংলাপ, নাগাৰা, খোলত হাতৰ বুলনি, মুখত হৰিনামৰ ধ্বনি। টেঙেৰি এক নং দুৱাৰমৰা আদৰ্শ গাঁৱৰ নিবাসী ঐশ্যুত ঢেকিয়াল ফুকনৰ দুই যমজ শিশুৰ প্ৰতিভাই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। মাত্ৰ ন বছৰ বয়সতে দুই কিশোৰে ঢোল তাল খোল নাগাৰাৰ লগতে ভাওনাৰ অভিনয়েৰে সমূহ অঞ্চলবাসীৰ মাজত জনপ্ৰিয় হৈ পৰিচয় লাভ কৰিছে। গাঁওবাসীৰ সপোন দুই দেৱশিশু দেৱজিৎ ঢেকিয়াল ফুকন আৰু ডিম্পল ঢেকিয়াল ফুকনে এদিন সংস্কৃতিৰ দিশত অসমৰ বাবে গৌৰৱ কঢ়িয়াই আনক। গাঁওবাসী হিচাপে আমি আশা কৰোঁ আমাৰ গাঁৱত বৰ্তমান কলা কৃষ্টি প্ৰাণকেন্দ্ৰ নিচিনা হৈছে। আমাৰ ইতিমধ্যে আমাৰ ইয়াত ভাওনা হৈ গৈছে, শিশুসকলৰ আমি ইতিমধ্যে শিশু দুটিয়ে ইতিমধ্যে এই যিখিনি প্ৰতিভা আমি দেখিছোঁৱে, সেইকাৰণে আমি এতিয়া ইয়াত ভাবিছোঁ শিশুসকলৰ সিহঁতৰ প্ৰতিভা বিকাশৰ কাৰণে আমি তেতিয়া আৰু অকণমান কিবা এটা দেখাই পিনে আৰু কিবা এটা কম নেকি সেনেকুৱা লিখা লাগে। গাঁৱৰ বাহিৰতো কিবা অনুষ্ঠান কৰিছে, বাহিৰতো যায়, ক'ত কেনেকৈ কৰিছে বিহু, তেতিয়া 3.5 বছৰ বয়সৰ পৰাই সিহঁতি ষ্টেজ প্ৰগ্ৰেম মাৰিছিলে। ডিগবৈৰ পৰা দীপাংকৰ শৰ্মাৰ ৰিপৰ্ট, মাই নিউজ এনি। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।